পোনপটীয়া কথা হল যে খুঁত আছিল, খুঁত নাথাকিলে এনে ডাঙৰ ঘটনা নহয়, কেতিয়াও নহয়। আৰু এই খুঁত যে কেৱল লক্ষীমপুৰ চৰকাৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেলতে আছে তেনে নহয়, ৰাজ্যৰ প্ৰায় সংখ্যক চৰকাৰী চিকিৎসা মহাবিদ্যালয়ত আছে। আনকি জি এম চিয়েতো হয়তো এনেধৰণৰ বহু খুঁত ওলাব। বহুলোকে অভিযোগ কৰে এম আৰ আই কৰিবলৈ যায়, এম আৰ আই কৰিবলৈ বহু দীঘলীয়া শাৰী পাতিব লগা হয়, এম আৰ আই কৰাৰ পাছত ফলাফল ওলাবলৈ কেতিয়াবা মেচিন বেয়া বুলি কয়, বহুদিনলৈকে ফলাফল নাই, এনেধৰণৰ অভিযোগো আমি শুনি থাকোঁ বিভিন্ন সময়ত। এই অভিযোগসমূহ বৰ ডাঙৰ অভিযোগ, মানে চাওক সৰু সৰু এটা বিষয় য'ত মানুহৰ স্বাস্থ্যৰ লগত জড়িত এটা কথা সংলগ্ন হৈ থাকে, য'ত মানুহৰ জীৱনৰ কথা সংলগ্ন হৈ থাকে, তাতেই গাফিলতি, তাতেই কেৰুণ। দায়িত্ব সহকাৰে কাম নকৰাটো এটা বিষয়, যিসকলে এই সমগ্ৰ পৰিচালনাবোৰ নিয়ন্ত্ৰণ কৰে তেওঁলোকৰ গাফিলতিৰ বিষয়। মুঠতে চাৰিওফালে কেৱল বিফলতাই বিফলতা, কিন্তু তাৰ পাছতো চৰকাৰে এখনৰ পাছত আন এখন চৰকাৰী চিকিৎসা মহাবিদ্যালয় স্থাপন কৰি আছে, কিন্তু বাস্তৱিকতে আন্তঃগাঁথনি নামতো ফোপোলা স্বৰূপে দেখিবলৈ পাই আছোঁ আমি। এইবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ কথা, কিন্তু জনসাধাৰণে এই ব্যক্তিগৰাকীয়ে যেনেধৰণে ক'লে যে বাহিৰে ৰং চং ভিতৰে কোৱা বাতৰিত ভুল যাব নালাগে, বাহিৰে কিবা এটা দেখুৱাই আছে কিন্তু ভিতৰত ফোপোলা স্বৰূপটো, সেই ফোপোলা স্বৰূপটোৱে আমাক একেবাৰে নিমিষতে মাৰি পেলাব, ধ্বংস কৰি পেলাব আমাক, নহয় জানো সঞ্জীৱ? নিশ্চয় নিশ্চয় প্ৰাঞ্জল, এটা কথা ক'ব লাগিব যে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলখন যেতিয়া উন্মোচন কৰিছিলে তেতিয়া খোদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথা সদম্বে ঘোষণা কৰিছিলে যে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়খনেই উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সকলোতকৈ ধুনীয়া চিকিৎসা মহাবিদ্যালয় হস্পিটেল। আচলতে তেখেতে সঠিক কথা কৈছে, ধুনীয়া হয়, বাহিৰেহে ধুনীয়া, তাৰ যিটো বিল্ডিং, যিটো ঘৰ, যিবিলাক ঘৰ, যিটো বাহ্যিক যিটো দৃষ্টি, বাহ্যিক যিটো ছবি, বাহ্যিক যিখন ছবি, সেইখন সঁচাই ধুনীয়া। কিন্তু আজিৰ দিনটোত এটা কথা বাৰম্বাৰ প্ৰতীয়মান হৈছে যে বাৰম্বাৰ প্ৰমাণ হৈছে যে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলখনত কোনোবা যদি সাধাৰণ লোক যায় তেতিয়াহ'লে এটা কথা ক'ব লাগিব, তেওঁলোকৰ জীৱন নিশ্চয়তা নাই, তেওঁলোকৰ জীৱনৰ নিশ্চয়তা নাই। কাৰণ নিতান্ত এটা কথা, এটা উদাহৰণে যথেষ্ট, ইয়াৰ পূৰ্বে বহুতবাৰ আমি এনেকুৱা ধৰণৰ বাতৰি পাইছোঁ, কিন্তু মৰমৰ খাতিৰত আমি বৰ দুখেৰে কওঁ, লক্ষীমপুৰবাসীয়ে বৰ দুখেৰে কওঁ, যিহেতু লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলখনৰ প্ৰতি লক্ষীমপুৰবাসী সকলোৱে আৱেগ জড়িত হৈ আছে, অতি আমি মৰম কৰিছিলোঁ, অতি ভাল পাইছিলোঁ লক্ষীমপুৰত চিকিৎসা মহাবিদ্যালয় হস্পিটেলখন হ'ল। কিন্তু সৰু সুৰা বহু ঘটনা আমাক ফোন যোগে জনায় যে আজি চিকিৎসক নাই, বা যথাসময়ত চিকিৎসক আহি উপস্থিত নহ'ল, বা স্বাস্থ্যকৰ্মীয়ে যথাসময়ত আহি চেলাইনটো নিদিলে, বেজি নিদিলে, তেনেকুৱা ধৰণৰ ঘটনা বহুবাৰ আমাক ফোন যোগে জনাই থাকে। কিন্তু যিটো ঘটনা একেবাৰে শেহতীয়াকৈ পোহৰলৈ আহিছে যে এটা গৰ্ভস্থ, গৰ্ভত থকা সন্তান আৰু এগৰাকী মাতৃয়ে অকালতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল কেৱল 2 লিটাৰ ডিজেল নথকাৰ কাৰণে, সেই কথাটোৱে কিন্তু এইবাৰ আমাক বাধ্য কৰিছে যে ফোপোলা স্বৰূপ আচলতে যিটো আছে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ, সেই সকলোখিনি কথা আমি ৰাজহুৱা কৰিবলৈ বাধ্য হৈছোঁ এই দিনটোত। আপুনি কি কৈছে চাওক, আমি বহু কথা কম্প্ৰমাইজ কৰিছিলোঁ কিন্তু আজিৰ দিনটোত আৰু কৰিব নোৱাৰি। প্ৰকৃততে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলখনৰ প্ৰকৃত স্বৰূপটো আপুনি কিমান দূৰ জানে? মই আপোনাক এটা কথা কওঁ, প্ৰথম যেতিয়া শিশু আৰু মাতৃ বিল্ডিংটো বনাইছিলে প্ৰথম তাতেই ফাট মেলিছিলে, আপোনালোকৰ নিউজ চেনেলসমূহে সেই সকলোবিলাক দেখাই আছিলে। আৰু বৰ্তমান সময়ত প্ৰত্যেক দিনাই নিত্য নতুন ঘটনা মেডিকেল কলেজখনত ঘটিবলৈ লৈছে। আপোনাৰ সিদিনা কেঞ্চাৰ হস্পিটেলখন সৰি পৰিল চাদখন, সিদিনাখন পানী পৰিল, যোৱা 2 তাৰিখে আপোনাৰ এজন জেনেৰেলত অকণমান তেল নথকাৰ কাৰণে 2টি প্ৰাণ গ'ল বুলি ক'ব পাৰোঁ, গ'ল। তাৰপিছতো কিন্তু অসমৰ স্বাস্থ্য বিভাগে চকু মুদি কোলাৰ ভাও ধৰি তেখেতক অকল নিলম্বনহে কৰিলে, তেখেত আচলতে এজন হত্যাকাৰীৰ তুলনা কৰিব পাৰি, সমতুল্য, তেখেত হত্যাকাৰী সমতুল্য। কিন্তু তদন্ত কৰিলে, তদন্তত গালু বালু খোলা খতি তালৰ লিখিয়া হ'ল, মাত্ৰ মানুহক আভুৱা বোৱালে, ঢোলতাল বজালে, তাৰ বাহিৰে একো নকৰিলে। নিতান্ত প্ৰাঞ্জল, এটা কথা, আৰু এটা কথা আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। মই পূৰ্বে কৈছিলোঁ যে লক্ষীমপুৰ জিলাৰ ভিতৰত কেৱল লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলখনৰ কথা ক'লেই নহ'ব। যদি আপুনি চায় যে লক্ষীমপুৰৰ বহুকেইখন প্ৰাথমিক চিকিৎসালয় আছে, মই যদি কওঁ নাৰায়ণপুৰ আদৰ্শ চিকিৎসালয়, বিহপুৰীয়া প্ৰাথমিক চিকিৎসালয়, তাৰপিছতে লালুক প্ৰাথমিক চিকিৎসালয়, তাৰপিছতে আহিলে নাওবৈচা প্ৰাথমিক চিকিৎসালয়, তাৰপিছতে আহিলে তেলাহী প্ৰাথমিক চিকিৎসালয়, তাৰপিছতে আহিলে ঘিলামৰা প্ৰাথমিক চিকিৎসালয়, এখন এখন প্ৰাথমিক চিকিৎসালয়ত প্ৰকৃততে নৰ্মছ মতে কমেও 2জনকৈ বিশেষজ্ঞ থাকিব লাগে, বা বিভিন্ন ৰোগৰ বিশেষজ্ঞ থাকিব লাগে। কিন্তু লক্ষীমপুৰ জিলাত যদি কোনোবা সাধাৰণ ৰোগী সেই প্ৰাথমিক চিকিৎসালয়সমূহলৈ গৈ পাইছে তেতিয়াহ'লে সাধাৰণ MBBSক ৰাখি থৈছে, তাকো কম,
সংখ্যাটো কম, উপযুক্ত পরিমাণের চিকিৎসক নাই, তেনেকুৱা ধরনের পরিবেশ বর্তমান লক্ষিমপুর চলি আছে স্বাস্থ্য বিভাগের স্বাস্থ্য সেবার নামত প্রাঞ্জল কব লাগিব। আর তাতো সঞ্জীব, স্বাস্থ্য সেবার নামত প্রকৃততে এনে ধরনের এটা রাজ্য চলি আছে সরকারি চিকিৎসালয় সমূহ, আর ইয়া দুঃখজনক কথা, দুর্ভাগ্যজনক কথা। লক্ষিমপুর এটা মাত্র উদাহরণ, কিন্তু লক্ষিমপুরে নহয়, প্রায় আমি সততে এনে ধরনের বাতরি পাই থাকো। যোরহাট মেডিকেল কলেজ হসপিটালের প্রসঙ্গও আহে ইয়াত, তারও বিভিন্ন বাতরি বিভিন্ন সময় ওলাই থাকে। গুয়াহাটিরও বহুকেইখন সরকারি চিকিৎসালয়ের কথা ওলাই থাকে, যত এতিয়া একাংশ সরকারি চিকিৎসালয়ত সংবাদকর্মীকেও প্রবেশত বাধা দি থাকা হয়েছে, কারণ তেওঁলোকে গৈ বাস্তব সত্যবোৰ উদ্ঘাটন করে বাবে। আর এনে ধরনের সরকারি চিকিৎসালয়সমূহ চলি আছে, আমি এনে হওয়া কেতিয়াও কামনা নকৰোঁ। মানুহে সরকারি চিকিৎসালয় বুলি কলেই জাপ মারি উঠাটো আমি কেতিয়াও কামনা নকৰোঁ, ভয় করা কেতিয়াও কামনা নকৰোঁ। সরকারি হসপিটালত মানুষ যাব লাগিব, কারণ তাত বহুখিনি রেহাই মূল্যত চিকিৎসা লাভ করবলৈ সক্ষম হয়, কারণ বাহিরত গলে তো একেবারে গোটেইখন ব্যবসায় বাণিজ্যলৈ পর্যবেক্ষিত হয়ে যায় চিকিৎসালয় বুলি কলে বাহিরত ব্যক্তিগত খণ্ডৰ। কিন্তু সরকারি চিকিৎসালয়সমূহ হৈছে দুর্ভোগীসকলৰ, সাধারণ মানুহৰ আশা ভরসার থল। তাতেই যদি এনেকুৱা অবস্থা হয় তেনেহলে সাধারণ মানুহে কি করব? বৰ দুখলগা এটা কথা, মাতৃ আর সন্তানের মৃত্যু হল লক্ষিমপুরত। কিন্তু এনে ধরনের ঘটনা আমি বিভিন্ন সময় আরও শুনব পাই আসিল, বিগত সময় চাতো এনে ধরনের ঘটনা সংঘটিত হয়েছিল। জিএমসিএইচত আকৌ চিকিৎসালয়ের সন্তানক চুর করে লোক ঘটনাও সংঘটিত হয়ে আছে। এই সময় ঘটনার পুনরাবৃত্তি হয়ে থাকাটা কোনেও কামনা নকরে, এইবর ঘটনা রোধ করবেন। এই ক্ষেত্রতে সবল স্থিতি গ্রহণ করবেন, এখনের পাশত আন এখন সরকারি চিকিৎসালয় মহাবিদ্যালয় স্থাপন করে থাকাতক থাকাবুরে আন্তঃগাঁথনি শক্তিশালী করবেন, থাকাবুরে দায়িত্বশীল ব্যক্তির দায়িত্ব মানসিকতা বৃদ্ধি করবেন, যখন দায়িত্ব দিয়া হয় ভালদরে কাম করবা একটা পরিবেশ লাগে, আর সকল চিকিৎসাকর্মী চিকিৎসকই সেই সামগ্রিক পরিবেশটির সঙ্গে খাপ খায় জনসাধারণের সেবার অর্থে কামবুর করা অতি দরকার, কারণ মোটা অঙ্কর ধন লাভ করেই তার বিপরীতে কিন্তু জনসাধারণের প্রতি যুক্ত সেবা দিব লাগে সেই সেবা প্রদান নকরে, অত্যন্ত দুর্ভাগ্যজনক কথা। আমি আশা করছো যে এই ক্ষেত্রতো সরকারখানে যথোচিত পদক্ষেপ গ্রহণ করব, আর আগন্তুক দিনত এই বিষয়বর অতি সূক্ষ্মভাবে চকু দিব। ধন্যবাদ সঞ্জীব লাহন।